বছৰৰ পিছত বিৰল মহাজাগতিক পৰিঘটনা সাক্ষী হৈ ৰব বিশ্ববাসী। কেতিয়া আৰম্ভ হ'ব এই বিৰল সূৰ্য গ্ৰহণ আৰু এই সূৰ্য গ্ৰহণৰ সময়ছোৱাত আপুনি কি কি কৰিব কি কি নকৰিব এই মুহূৰ্তত আমি জনাম। কেতিয়াৰ পৰা আৰম্ভ হ'ব সূৰ্য গ্ৰহণ যেটো এক বিৰল মহাজাগতিক পৰিঘটনা 7 মিনিট 14 ছেকেণ্ডৰ বাবে অন্ধকারময় হয়ে পড়ব পৃথিবী। এই গ্রহণের সময় আপনি কি করব কি নকরিব আমি জানাই আছো। ভারতত কেতিয়ার পৰা প্রভাব পড়ব এই সূর্য গ্রহণের প্রভাব কেতিয়া পড়ব আমি বিস্তৃতভাবে আপনার জানাম। যেহেতু কেইবাখনো দেশত দিনের 2:12 অন্ধকারময় হব সেই প্রান্ত আৰু আমি জানাই আছো মেক্সিকো কানাডা আৰু আমেরিকাত সম্পূর্ণ সূর্য গ্রহণ দৃশ্যমান হব 7 মিনিট 14 ছেকেণ্ডৰ বাবে অন্ধকার হৈ পৰিব। 50টা বছৰৰ পিছত বিৰল মহাজাগতিক পৰিঘটনা 1973 চনৰ পিছত আজিৰ দিনটোত 8 এপ্ৰিলৰ দিনটোত 7 মিনিট 14 ছেকেণ্ডৰ বাবে অন্ধকার হৈ পৰিব পৃথিৱী। আৰু এই ভাৰতত কেতিয়াৰ পৰা সূৰ্য গ্ৰহণ আৰম্ভ হ'ব আমি জনাই আছো। সূৰ্য গ্ৰহণৰ সময়ত আপুনি কি কৰিব কি নকৰিব কৰ পৰা দৃশ্যমান হ'ব এই বিৰল সূৰ্য গ্ৰহণ এইটো জেদ আমি আপোনালোকক জনাই আছো। প্ৰশান্ত মহাগৰীয় দেশসমূহৰ পৰা দেখা পোৱা যাব এই সূৰ্য গ্ৰহণ। পূৰ্বে এনে দীঘলীয়া সম্পূৰ্ণ গ্ৰহণ হৈছিল 1973 চনত। সূৰ্য গ্ৰহণৰ সময়ত আপুনি মোবাইলেৰে ফটো লোৱাৰ চেষ্টা নকৰিব ভুলতো সূৰ্য গ্ৰহণৰ সময়ত ফটো লোৱাৰ চেষ্টা নকৰিব কিয়নো ফটো তোলাৰ সময়ত যি ৰেডিয়েশ্যন হয় এই ৰেডিয়েশ্যনে বিপদ মাতিব পাৰে আপোনাৰ। সূৰ্য গ্ৰহণৰ সময়ত আপোনাৰ ইণ্টাৰনেট সেৱা ডাউন হ'ব পাৰে। এই গ্ৰহণৰ সময়ছোৱাত আপোনাৰ ইণ্টাৰনেট ডাউন হ'ব পাৰে প্ৰভাৱ পৰিব ইণ্টাৰনেট ছাৰ্ভিচত এই বিৰল সূৰ্য গ্ৰহণৰো। খালি চকুৰে সূৰ্য গ্ৰহণ নোচোৱাৰ পৰামৰ্শ দিছে জ্যোতিৰ্বিজ্ঞানীয়ে। মহাকাশ গৱেষণা কেন্দ্ৰ নাছাৰ তৰফৰ পৰাও এনেধৰণে সতৰ্কবাণী দিছে। তাৰ সমান্তৰালকৈ খালি চকুৰে এই সূৰ্য গ্ৰহণ নাচাবলৈ জনাইছে আৰু আহ্বান জনাইছে। এই সূৰ্য গ্ৰহণৰ সময়ত কি কৰিব কি নকৰিব আমি জনাই আছো। যিহেতু গ্ৰহণৰ সময়ছোৱাত ভাৰতীয় ৰীতি নীতি অনুসৰি ইতিমধ্যে জ্যোতিষীসকলে ভিন্ন সময়ত ৰাশি অনুযায়ী বহু লোকক আচলতে কেনেধৰণে কি কি নিয়ম মানিব লাগে তেওঁলোকে জনায়। কিন্তু এই মুহূৰ্তত আমি জনাই আছো জনবিশ্বাস অনুসৰি এই গ্ৰহণৰ সময়ছোৱাত আচলতে কোনো ধৰণৰ পানীও গ্ৰহণ কৰিব নালাগে, খাদ্যবস্তু গ্ৰহণ কৰিব নালাগে বা একো যদি কাম নাই তেনেহ'লে ঘৰৰ পৰা বাহিৰলৈ ওলাই যাব নালাগে আৰু এই সময়ছোৱাত বাহিৰত থাকিব নালাগে, খাদ্যবস্তু গ্ৰহণ কৰিব নালাগে। এনেধৰণৰ বিভিন্ন ভাৰতীয় জ্যোতিষীসকলে ৰীতি নীতিসমূহ তেওঁলোকে জনায়। কিন্তু এই মুহূৰ্তত আমি জনাই আছো আচলতে কি কি কৰিব এই সূৰ্য গ্ৰহণৰ সময়ছোৱাত কি কি নকৰিব আৰু কেতিয়াৰ পৰা সূৰ্য গ্ৰহণ আৰম্ভ হ'ব আমি জনাই আছো। কেইবাখনো দেশত দিনৰ 2:12 অন্ধকাৰ হ'ব। মেক্সিকো কানাডা আৰু আমেৰিকাত এই সম্পূৰ্ণ সূৰ্য গ্ৰহণ দৃশ্যমান হ'ব। ভাৰতীয় সময়মতে নিশা 9:12 পৰা হ'ব গ্ৰহণ। এই সূৰ্য গ্ৰহণ নিশা 9:12 পৰা আৰম্ভ হ'ব, শেষ নিশা 2:22 অন্ত পৰিব এই সূৰ্য গ্ৰহণৰ। আৰু কেইবাখনো দেশত দিনৰ 2:12 অন্ধকাৰ হ'ব, যেনে মেক্সিকো কানাডা আমেৰিকাত দিনৰ 2 বজাত সম্পূৰ্ণ সূৰ্য গ্ৰহণ দৃশ্যমান হ'ব। কিন্তু ভাৰতত ভাৰতীয় সময় অনুসৰি নিশা 9:12 পৰা গ্ৰহণ আৰম্ভ হ'ব, শেষ নিশা 2:22 অন্ত পৰিব। প্ৰশান্ত মহাগৰীয় দেশসমূহৰ পৰা দেখা পোৱা যাব এই বিৰল ঘটনা। পূৰ্বে এনে দীঘলীয়া সম্পূৰ্ণ গ্ৰহণ হৈছিল 1973 চনত। 1973 চনৰ পিছত আজিৰ দিনটোত এই বিৰল পৰিঘটনা হ'ব। সূৰ্য গ্ৰহণৰ সময়ত কি কৰিব নকৰিব জনাই আছো। গ্ৰহণৰ সময়ত মোবাইলেৰে ফটো লোৱাৰ চেষ্টা ভুলতো নকৰিব, ৰেডিয়েশ্যনে আপোনাৰ বিপদ মাতিব পাৰে। সূৰ্য গ্ৰহণৰ সময়ত ডাউন হ'ব পাৰে ইণ্টাৰনেট সেৱা, সূৰ্য গ্ৰহণৰ প্ৰভাৱ পৰিব ইণ্টাৰনেট ছাৰ্ভিচতো। খালি চকুৰে সূৰ্য গ্ৰহণ নোচোৱাৰ বা নাচাবলৈ পৰামৰ্শ দিছে বিজ্ঞানীয়ে। ভাৰতত কেতিয়াৰ পৰা সূৰ্য গ্ৰহণ আৰম্ভ হ'ব, সূৰ্য গ্ৰহণৰ সময়ত কি কৰিব কি নকৰিব আমি জনাই আছো, ক'ৰ পৰা দৃশ্যমান হ'ব এই সূৰ্য গ্ৰহণ। ভাৰতীয় সময়মতে নিশা 9:12 পৰা গ্ৰহণ আৰম্ভ হ'ব, শেষ নিশা 2:22 অন্ত পৰিব। 50 বছৰৰ পিছত
আমি জনাই আছো বিগত পঞ্চাশটা বছৰৰ পিছত এই বিৰল মহাজাগতিক পৰিঘটনা সাক্ষী হৈ ৰব বিশ্ববাসী। সাত মিনিট চৈধ্য ছেকেণ্ডৰ ভিতৰত বা সাত মিনিট চৈধ্য ছেকেণ্ডৰ বাবে অন্ধকাৰময় হৈ পৰিব পৃথিৱী।